বন্ধু বান্ধৱী সকল, নতুন এটা ভিডিওত সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিওটো খুবেই গুৰুত্বপূৰ্ণ, সকলোৰে মনত এটাই প্ৰশ্ন, যিসকলে APSC CCE মেইনছ এক্সাম দিব সেই সকলোৰে এটাই প্ৰশ্ন যেন মেইনছ এক্সাম পিছুৱাব নেকি। আপোনালোকে দেখিছেই যেন উইল APSC পষ্টপন CCE মেইনছ 2022-23 এমিডেজ দ্য অনগয়িং ফ্লাড চিটুৱেশ্যন ইন দ্য ষ্টেট। ৰাজ্যখনত চলি থকা বান পৰিস্থিতিৰ মাজত APSCয়ে CCE মেইনছ 2022-23 পিছুৱাব নেকি, এইটো সকলোৰে প্ৰশ্ন। আৰু যিহেতু ময়ো এজন পৰীক্ষাৰ্থী, সেয়েহে মোৰো মনতো এইটো প্ৰশ্ন উঠিছে যেন মেইনছটো পিছুৱাব নেকি বা পিছুৱাৰ কিমান সম্ভাৱনা আছে। আৰু মই বিভিন্ন ইউটিউব চেনেলৰ আৰু দেখিছোঁ, আৰু সকলোৱে কিছুমানে কৈছে পিছুৱাব পাৰে, কিছুমানে কৈছে নাই যিটো ডেট আছে সেইটো ডেটতে হ'ব, বা যিবিলাক APSCৰ শিক্ষানুষ্ঠানবিলাকৰ লগত জড়িত তেওঁলোকৰ লগতো কথা পাতি গম পাইছোঁ যে তেওঁলোকেও প্ৰায় চান্সটো কম বুলিয়েই কৈছে। কিন্তু আৰু কিছুমান বিকল্প পদ্ধতি দিছে যেন সেইখিনি হ'লে কিবা কাৰণত পিছুৱাব পাৰে। এতিয়া সকলোৱে গম পাইছে যেন অসমৰ 22খন জিলাত বানপানী হৈ আছে, তাৰে 5.5 লাখ লোক বানগ্ৰস্ত হৈ আছে, আৰু সবচে বেছি ক্ষতি হৈছে বজালি জিলাত। আৰু সেই 22খন জিলাৰ ভিতৰত প্ৰায়টো বহুত ষ্টুডেণ্টে এবাৰ কেণ্ডিডেটে এবাৰ বহুত APSC মেইনছটো দিব, আৰু এইবাৰ প্ৰায় যিহেতু 10,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিব, সেয়েহে সেই জিলাকেইখনৰ পৰা বহুতখিনি ষ্টুডেণ্ট আহিব, আৰু সেইখিনি বিভিন্ন ধৰণৰ অসুবিধাৰ সৃষ্টি হৈছে। কাৰণ বানপানীৰ ফলত তেওঁলোকৰ ঘৰত পানী সোমাইছে, কিছুমানৰ ঘৰত কাৰেণ্ট নাই, খাদ্যৰ নাটনি, থকা খোৱা অসুবিধা হৈছে। আৰু যিসকলেতো মই কিছুমান এনেকুৱা ফ্ৰেণ্ড আছে, তেওঁলোকৰ মতে গম পাইছোঁ যেন তেওঁলোকৰ তাত পানী হৈছে, তেওঁলোকে সেইটো কাৰণে য'ত এক্সাম আছে যেনেকৈ এতিয়া নগাঁও হওক বা আপোনালোকৰ তেজপুৰ হওক, মানে যোৰহাট হওক, গুৱাহাটী হওক, তেওঁলোকে অলৰেডি যোৰহাট বা গুৱাহাটীত ৰুম লৈ পেলাই তাতে থাকি পঢ়িব লৈছে। কিন্তু সেইখিনি যিসকল অলপ আৰ্থিকভাৱে সবল, কিন্তু যিসকল দুৰ্বল শ্ৰেণীৰ লোকসকলে তেওঁলোকেতো তেনেকুৱা কৰিব নোৱাৰে। কাৰণ নিজৰ কিছুমান চিনাকি মানুহ আছে, তেওঁলোকে তাত কিছুমানে আহি পেলাই পঢ়ি আছে, তেনেকুৱা মই পাইছোঁ। তেনেকৈ মোৰ লগৰ কিছুমান আছে যিসকলে এবাৰ দিব পৰীক্ষা, তেওঁলোকে সেইটো কৰিছে। যিসকলে নোৱাৰিব তেওঁলোকে কি কৰিব? তেওঁলোকেতো এনেকৈ ৰুম এটা ভাড়া লৈ পেলাই থকাটো অলপ অসুবিধা হয়, বা এনেকৈ হোটেল চোটেলত থকাটো অসুবিধা, বা এনেকৈ যদি কোনোবা ৰিলেটিভো নাই তেনেহ'লে অসুবিধাৰ সৃষ্টি হৈছে। সেয়েহে আপোনালোকে APSC বোৰ্ডক এটা ৰিকুৱেষ্ট কৰিব পাৰে, আৰু ইয়াত এটা মই এটা দিছোঁ, যিবিলাক বানপানী সম্পৰ্কীয় সমস্যাৰ সন্মুখীন হোৱা প্ৰাৰ্থীসকলে তলত দিয়া মেইলৰ জৰিয়তে তেওঁলোকৰ পৰিস্থিতি আয়োগক জনাব পাৰে। যদি 10,000 ভিতৰত অলমষ্ট যদি 5,000 বা 3,000 ষ্টুডেণ্টেও যদি মেইল পঠিয়ায় যেন তেওঁলোকে বানপীড়িত হৈ আছে, সেয়েহে তেওঁলোকৰ মেইনছটো এটলিষ্ট 20 দিন বা 1 মাহৰ বা 20 দিন নহ'লে 1 মাহ নহ'লে 20 দিন বা 10 দিনৰ পিছত পাতিলেও অলপ সুবিধা হ'ব বুলি আপোনালোকে এনেকৈ মেইল পঠিয়াব পাৰে। আপোনালোকে CCAPSC@gmail.com আৰু APSC.ASM@nic.in আপোনালোকে এই দুটা মেইলৰ ভিতৰত পঠিয়াব পাৰে। মই প্ৰিফাৰেঞ্চটো আপোনালোকে ফাৰ্ষ্ট মেইলটোত পঠিয়াব, কাৰণ সেইটো APSC CCE লগত বিশেষভাৱে জড়িত। আপোনালোকে তাত নিজৰ অসুবিধাখিনি জনাব, যেন এটা ৰিকুৱেষ্ট কৰি চাব, যদি বেছি যিমান মেইল যায় সিমান আপোনালোকৰ পৰীক্ষা পিছুৱা চান্সটো আছে। কিন্তু এটা কথা তাৰ মাজতে, যিহেতু এডমিট কাৰ্ড ওলাই গ'ল, সেয়েহে অলপ মানে ক'ব নোৱাৰি কি হয়, কিন্তু তথাপিও মানে কাৰণ এইটো নিজে কৰি লোৱা নহয়, এইটো এটা প্ৰাকৃতিক দুৰ্যোগ হয়, সেয়েহে যদি কোনোবাই নিজে মতে যদি এক্সকিউজ বিচাৰি পেলাই যদি পিছৰ পিছ, সেইটোতো আমাৰ কাৰণে ভুল হ'ব। কিন্তু এইটো নিজে কৰি লোৱা নহয়, এইটো প্ৰাকৃতিকভাৱে অহা, সেয়েহে সকলোৱে ৰিকুৱেষ্ট কৰিব পাৰে যিসকলে ভুগি আছে। আৰু যিসকলে ভুগি থকা নাই বা এই বানপানী হোৱা নাই যিসকলে নিজৰ ডিষ্ট্ৰিক্টত, তেওঁলোকে এইবিলাক নপঠিয়াব, কিন্তু যিসকলে ভুগি আছে তেওঁলোকে পঠিয়াওক মেইল যোগে, বা আপোনালোকৰ যিটো আমাৰ অনাৰেবল চেয়াৰমেন ছাৰৰ তেওঁলোকৰ পাৰ্চনেল নাম্বাৰটো, এইটো 9136123654 26, আৰু ইনকুৱাৰী যিটো আমাৰ সুধিবৰ কাৰণে মোক এটা APSC নাম্বাৰ দিছিলে, সেইটো 3612368207, আপোনালোকে এই দুটা নম্বৰত আপোনালোকে কল কৰি আপোনালোকে জনাব পাৰে, আৰু লগতে এই দুটা মেইল পঠিয়াব। আপোনালোকে যিমান মেইল APSCৰ বোৰ্ডৰ CCEৰ বোৰ্ডৰ হাতত পৰিব সিমানখিনি তেওঁলোকে ৰিভিউ কৰি চাব কি কি পৰিস্থিতি হৈছে। যদি বোলে বেছি কেণ্ডিডেট হৈছে তেনেহ'লে 10 দিন 15 দিন বা পিছুৱাব পাৰি, কিন্তু তাৰ মাজতে আশাটো কম, তথাপিও কৰি চালে একো লোকচান নাই। আৰু যিসকলে পঢ়ি আছে তেওঁলোকে ভালকৈ পঢ়ি থাকক, কাৰণ পিছুৱালেতো বাৰু ভালেই, যদি নিপিছুৱাই কি হ'ব, নিপিছুৱালেতো অসুবিধা হ'ব। আৰু যিসকলে বানত ভুগি আছে তেওঁলোকৰ হয় কষ্ট হৈছে অলপ, তেওঁলোকৰ
তেওঁলোকৰ কষ্টখিনি আমি বুজি পাইছোঁ, যিসকলেতো ভালকৈ আছে পঢ়ি আছে বাৰু, কিন্তু যিসকলে বানা পীড়িত হৈ আছে তেওঁলোকৰ কাৰণে পঢ়াত বহুত অসুবিধা হৈছে। তেওঁলোকৰ কাৰণে সেইটো এ পি এছ চি বোৰ্ডে ভাবি চাব, যদি বোলে বেছি ষ্টুডেণ্টে বেছি কেণ্ডিডেটে যদি তেন্তে মেইল পঢ়িয়াইছে তেনেহ'লে নিশ্চয় পিছুৱা চান্স আছে। তথাপিও আপোনালোকে যদি অলপ হ'লেও যদি 1% যদি পাইছে যদি পঢ়িবলৈ চান্স, তেনে আপোনালোকে পঢ়ি থাকক। মোবাইলত আজিকালি চব পায়, মোবাইলতে চাই থাকক। যদি বোলে বিভিন্ন ধৰণৰ এনেকুৱা আপোনালোকৰ আশে পাশে এনেকুৱা পাৱাৰ বেংকৰ ব্যৱস্থা কৰিছে, তাত আপোনালোকে মোবাইল চবাইল চাৰ্জ দি বা সেইটো কৰি ল'ব। আৰু এতিয়াতো বৰষুণটো অলপ কমিছেই আৰু পৰীক্ষালৈ প্ৰায় দুসপ্তাহে আছে, যদি এইকেইদিনত বৰষুণ নহয় তেনেহ'লে নিশ্চয় বানপানী সেইটো কমিব, কিন্তু বৰষুণ যদি হয় তেনেহ'লে আকৌ বাঢ়ি যাব পাৰে। কিন্তু যিমান পৰা আমি বৰষুণ নোহোৱাটো বিচাৰোঁ, কাৰণ এটলিষ্ট চবে সকলোৱে যেন অলপ পঢ়িব সুবিধা হয়। যিসকলে পঢ়ি আছে পঢ়ি থাকক, আৰু বৰষুণ যদি নহয় তেনেহ'লেতো যিটো ডেট আছে সেইটো ডেট মতেই হ'ব। আৰু কাৰণ যিমান পিছুৱাই থাকে তেওঁলোকৰ অলপ অসুবিধা হয়, কাৰণ এডমিটবিলাক ওলালে লগতে আৰু বিভিন্ন ধৰণৰ ইয়াৰ পিছৰ এক্সামবিলাকো আহি আছে, আৰু যিসকলে বেংকৰ এক্সামবিলাকো আহি আছে, যিসকলে কেণ্ডিডেটে এ পি এছ চিৰ লগতে বেংকৰ এক্সাম দিব তেওঁলোকৰ কাৰণে অলপ অসুবিধা হ'ব। কাৰণ আগষ্টৰ ফাৰ্ষ্ট উইকমানত আৰ আৰ বি পি অ' আৰ আৰ বি ক্লাৰ্ক এক্সামটো হ'ব, সেয়েহে তেওঁলোকৰ কাৰণে অলপ অসুবিধা হ'ব, কাৰণ সেইটো ময়ো ভুক্তভোগী। সেয়েহে যিমান যদি হয় সোনকালেতো হ'লেতো ভালেই হ'ব, আৰু যদি নহয় তেনেহ'লেতো আৰু পিছুৱালেতো 10 দিন বা 20 তাৰিখ বা জুলাই লাষ্ট উইকমানলৈ হ'ব পাৰে পৰীক্ষাটো। সিমানে আছিলে আৰু সেইখিনি ক'ম। আপোনালোকে এই দুটা মেইলৰ ভিতৰত আপোনালোকৰ নিজৰ সেইটো পঠিয়াব যিসকলে বানত ভুগি আছে। আৰু যদি মই ইয়াক আজি বা কালি, আজিটো নহ'ব কালি মানে মই আৰু এটা ভিডিঅ' আনিম, যিটো বিভিন্ন ধৰণৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন, ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছ, লগতে যিবিলাক আপকামিং এক্সাম আহিছে তাত কি ধৰণে আমি প্ৰশ্ন আহিব সেইবোৰৰ ওপৰত, লগতে আজিলৈ ইমানেই ভিডিঅ'টো। যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰিব। ধন্যবাদ।